পলিউশন সেন্টাৰত 50 টকা লৈ পেলাই যিটো অপ্ৰীতিকৰ ঘটনা হ'ল মোৰ লগত, মই অপদস্থ হ'লোঁ পলিউশন সেন্টাৰ মৰিগাঁৱত। আৰু মই এজন শিক্ষক, শিক্ষক হিচাপে এনেকুৱা এখন চুৰিয়া পিন্ধি গৈ এজন শিক্ষকে কৰা জাতীয়তাবোধক অপমান, এই প্ৰসংগক লৈ আজি মই ভাবিছোঁ এটা, চবেই কথাটো ক্লিয়াৰ হোৱা নাই কাৰণ মোৰ ধন দাবী কথাও ওলাইছে, গতিকে মই কথাখিনি জনাব খুজিছোঁ। প্ৰথম কথা মই আগতেও কৈছোঁ, এতিয়াও ক'ম, যদি মই চৰকাৰৰ কিবা কামৰ এগেইনষ্টত ক'বলৈ মই সাহস কৰিছোঁ তেন্তে মই চাকৰিটোৰ কথা কেতিয়াও ভবা নাইকিয়া। মোৰ জাতিটোৰ কাৰণে, মোৰ জনগোষ্ঠীটোৰ কাৰণে যদি মই চাকৰিটো বাদেই মান সন্মান ৰক্ষা কৰিবৰ কাৰণে বলিদান দিব লগা হয় তেন্তে মই সাজু আছোঁ। চাকৰিটোৰ কথা ভবাই নাই, চাকৰিটোৰ কথা এইকাৰণে ভবা নাই, মোৰ লগৰ ল'ৰাই যদি এতিয়া পাণ দোকান দি চলি আছে, মোৰ লগৰ ল'ৰাই যদি গাড়ী চলাই খাই আছে, মোৰ লগৰ ল'ৰাই যদি ফল মূলৰ দোকান দি বহি আছে, কম্পিউটাৰ চেণ্টাৰ খুলি পেলাই অনলাইন কিবা দোকান খুলি পেলাই বহি আছে তেন্তে ময়ো পাৰিম, মোৰো সেইখিনি এবিলিটি আছে বুলি ভাবোঁ। ঠিক ঠিক ঠিক, কথাটো এনেকুৱাহে যে মই চাকৰি কেনেকৈ কৰিছোঁ মই জানো, আৰু যদি ইনকোৱাৰী বঢ়াব খোজে চাকৰিটো মই সেইদিনা কিয় গুচি গৈছিলোঁ 1:45 বজাত বা যিটো সময় আছিলে সেইটো ইনকোৱাৰী বঢ়াব দিলে মই বঢ়োৱাবলৈ মই অনুৰোধ কৰিম, মই সাজু আছোঁ। কিন্তু এইটো ইনকোৱাৰী কৰিব লাগিব তেওঁ যে দিলে যে মই পইচা বিচাৰিছোঁ বুলি, কোনদিনা কোনখিনি সময়ত কোন আছিল তাৰো ইনকোৱাৰী হ'ব লাগিব। মদ খাই ভিডিঅ' বনাই যোৱা বুলি তেওঁ যে মোক ৰাজহুৱাভাৱে অপদস্থ কৰিলে, মোৰ হেয় প্ৰতিপন্ন কৰিব চেষ্টা কৰিলে, এই দুটা কথাত ধন দাবী কৰি এই কথাকেইটাৰো কিন্তু হেৰি হ'ব লাগিব, বিচাৰ হ'ব লাগিব। এতিয়া মোৰ চুৰিয়াখনক লৈ যে এজন শিক্ষকে যিজনে এই ছাত্ৰ ছাত্ৰীসকলক ভৱিষ্যত গঢ়াৰ কাৰণে চেষ্টা কৰি আছে, তেওঁলোকে যে চুৰিয়াখন জাতিটোৰ বা আজি চুৰিয়াখন মই জনগোষ্ঠীটোৰ, মানে মোৰ জনগোষ্ঠী এটা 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 বড়ো, ৰাভা, মিচিং, কছাৰী, সোণোৱাল কছাৰী, তিৱা লগ লাগি পেলাই বা কোচ কলিতা এইসকল লগ লাগি পেলাই মোৰ অসমীয়া জাতি হৈছে, কাইলৈতো ধুতিক ধৰিব। আজি সেই অসমীয়া ব্যক্তিজনে মোৰ জনগোষ্ঠীটোক যদি ধৰিছে, মই যদি ভাবোঁ বেলেগৰ পৰা আহিতো এজনে মোৰ ধুতিখনক ধৰিব, তেতিয়া মই ধুতি পিন্ধি পাইছোঁ নে নাই, মই পিন্ধিব জানো নে নাজানো সেয়া জনাসকলে জানে, মই ধন দাবী কৰিব পাৰোঁ নে নোৱাৰোঁ সেয়াও সেইসকলে জানে। আজি যদি মই ধন দাবী কৰিছোঁ বুলি ভাবিছে সাংবাদিক বুলি ভাবি, তেওঁলোকেতো ভাবিছে যে মই সাংবাদিকতা কৰিব গৈছোঁ, নাই, মই এজন সচেতন নাগৰিক হিচাপে, মই এজন গ্ৰাহক হিচাপে, তেওঁ জাগীৰোডত নলয়, মাজুলীত নলয়, নগাঁৱত নলয়, বজালীত নলয়, কিন্তু মৰিগাঁৱত কিয় লৈ আছে 50 টকা সুধিব যাওঁতে তেওঁলোকে মোক অপদস্থ কৰিলে, হাতত ধৰিছে, ওলাব নিদিয়ে, মুঠতে কেমেৰা নথকাহেঁতেন সেইদিনা মই তাত মাৰ খাই আহিব লগা এটা পৰিস্থিতিৰ সৃষ্টি হ'ল হয়, আপোনালোকে চবেই দেখিছে। গতিকে মই অনুৰোধ জনাব খুজি, মই বিভাগৰ পৰা ভাবিছিলোঁ, মই লিখিত কমপ্লেইন কাকোকে এতিয়ালৈকে দিয়া নাইকিয়া, এতিয়ালৈকে মই ভাবি আছোঁ যে মোৰ জাতিক ধৰি কৰা অপমানখিনিত জাতিৰ লোকসকলে কিমান সচেতন হৈছে, সজাগ হৈছে। এয়া কেৱল তিৱা জনগোষ্ঠীটোৰ কথা নহয়, আজি মোক তিৱা লোকসকলৰ হয় যদি মই প্ৰতিনিধিত্ব কৰিছোঁ, আজি মোক কৰিছে, কাইলৈ ৰাভা জনগোষ্ঠীটোক কৰিব পাৰে কোনোবাই, কাইলৈ মিচিঙক কৰিব পাৰে, কাইলৈ বড়োক কৰিব পাৰে, আৰু কাইলৈ অসমীয়া ধুতিখনক লৈ বাহিৰৰ কোনোবা এজনে কৰিব পাৰে। গতিকে এই ক্ষেত্ৰত কিমান সচেতন মই সেয়া চাবলৈ বিচাৰিছোঁ, আৰু চাবলৈ বিচাৰিছোঁ মানে মই আশা কৰিছিলোঁ যে নিশ্চয় ইয়াৰ কিবা এটা হেৰি হ'ব, হ'বই লাগিব, কিয় নহ'ব। তেওঁ যদি ক'ব পাৰে যে তুমি শিক্ষক মানুহ এখন পিন্ধি কিয় আহিছা, মোৰ গাঁৱৰ খেতিয়ক মানুহজনে মৰিগাঁৱত যদি গৈ 5 টকাৰ কাৰণে কাৰোবাৰ লগত মতানৈক্য হয়, তৰ্ক ভেদ হয়, তেওঁক অপমান কৰি পঠিয়াব নেকি। ঘাঁহ বেপাৰীজনী চুৰিয়াখন পিন্ধি গৈ, গাখীৰ বেপাৰীটোৱে যদি চুৰিয়াখন পিন্ধি গৈ পেলাই যদি হেৰি কৰিব লগা হয়, কাৰোবাৰ লগত অনিয়মৰ অভিযোগ দিব লগা হয়, তেওঁক অপমান কৰি পঠিয়াব নেকি চুৰিয়া পিন্ধাৰ কাৰণে, ধুতি পিন্ধাৰ কাৰণে। এয়া কেতিয়াও হ'ব দিব নোৱাৰি, আৰু মই কেতিয়াও হ'ব দিব নোৱাৰোঁ। বাকী জাতিৰ ভাইসকল থাকে নাথাকে এইটো বেলেগ কথা, আৰু মই এতিয়াও কৈছোঁ গভৰ্ণমেণ্টৰ দুৰ্নীতিৰ এগেইনষ্টত কৈছোঁ, কিন্তু আজিলৈকে মোৰ তাত তেনেকুৱা ধৰণৰ গভৰ্ণমেণ্টৰ কোনোবা, হয়তো ভাবি থাকিব পাৰে যে গভৰ্ণমেণ্টৰ পৰা কোনোবা মানুহে বা চৰকাৰ কোনোবা নেতা MLA ৰমাকান্ত দেউৰীয়ে হওক, কেতিয়াবা মোক কেতিয়াও মানে প্ৰেছাৰ দিয়া নাই, কেতিয়াও মোক বেয়া মন্তব্য কৰা নাইকিয়া, আৰু মই সেইকাৰণে মই সাহস কৰোঁ যে মই চৰকাৰৰ ভালটোৰ কাৰণে বিচাৰোঁ, মই সেইটোৱেই জনাসকলে হয়তো নিশ্চয় জানে, মই যে ভাল হোৱাটো বিচাৰোঁ,
মোৰ ইয়াত কোনো টকাৰ কাৰণে মই ইয়াৰ কাম কৰি থকা নাইকিয়া। মই শিক্ষক হিচাপে কেৱল ল'ৰা ছোৱালীক পঢ়োৱাৰ বাহিৰেও সমাজখনৰো কিবা যে ভুল হৈ আছে সেয়া দেখুৱাব খোজোঁ। কোন কতো নলয় সেইখন চেণ্টাৰত লয় আৰু তেওঁ কেতিয়াও মানি নলয় যে মই কোৱা নাছিলোঁ গ্ৰাহকজনক, কাৰণ সেই অনলাইনটো একো মানে মোক যদি কৈ দিয়ে, কাৰণ পলিউশ্যন চেণ্টাৰ এটাত নগ'লে আমি পলিউশ্যন টেষ্ট কৰিব নোৱাৰোঁ, সেইটো আমাৰ হাতত নাই। কিন্তু অনলাইন এটা আমাৰ হাতত আছে। আজিকালি সকলোৱে অনলাইন চেণ্টাৰত গৈ পেলাই কৰে, যদিও কিছুমান মানুহে নিজৰ ঘৰত কৰে, কোনোবাই হয়তো নিজৰ অনলাইন চেণ্টাৰ নিজৰ ঘৰৰে দোকান তাতে গৈ কৰে, তো 50 টকা কাৰোবাৰ কাৰণে ৰাহি হৈ যায়। গাখীৰ বেপাৰীজনজনী তাৰ পুতেকে অনলাইনতে কিবা হেৰি কৰে, সেইজন যদি পলিউশ্যন চেণ্টাৰত 50 টকা এনেই দিবলৈ আহিব লগা হৈছে, তেন্তে তেওঁৰ কাৰণে ডাঙৰ কথা। 50 টকাৰ কাৰণে টুমটুম চলোৱা এজনে 5 জন মানুহক বিচাৰিব লাগিব। 5 জন মানুহক বিচাৰোঁতে তাৰ 5 ঘণ্টা লাগিব পাৰে, 5 মিনিট লাগিব পাৰে, 5 ছেকেণ্ড লাগিব পাৰে। সৰু কথা নহয়, সৰু ডাঙৰ কথা এইটো অনুমতি লোৱা নাছিল, অনুমতি। আৰু ইয়াৰ প্ৰমাণ মই অনুৰোধ কৰিছোঁ, এই মোক যে লগ কৰিব আহিছিল সেইদিনা, যোনদিনা আছিলোঁ, এজনে মোক ভিডিঅ' চাওঁ বুলি পলিউশ্যন চেণ্টাৰত আহিছিল, ভাই তোমাক অনুৰোধ কৰিছোঁ তুমি এবাৰ মোক লগ কৰা। আৰু মই বৰঙাবাৰী মোৰ ভাইটি এজনকো পাওঁ, সিও আছিলেই বহি, সি আগতে ডিলাৰ্ট কৰিছিল, এতিয়া নাই। মই তোমাকো অনুৰোধ কৰিছোঁ তুমি মোক এবাৰ লগ কৰাহি, মই তোমাৰ নামটো পাহৰিলোঁ, এই 2জন ব্যক্তিক বিচাৰিছোঁ, আৰু এজন বেলেগ টেম্পুৰ আছিলে, তেওঁলোকো সেইদিনা আছিল, সেইদিনা কি কথা পাতিছিলোঁ, গতিকে ওলাব। শেষত মই এই কথাটোৱে ক'ব খুজিছোঁ যে গোটেই তদন্ত হোৱা উচিত বিভাগৰ ফালৰ পৰা, যে মই ধন দাবী কৰিছিলোঁ নে নাই, মদ খাই গৈছিলোঁ নে নাই, স্কুলৰ পৰা সেইদিনা কিয় মই 1:45 গুচি গৈছিলোঁ, তদন্ত হওক। যদি মই চাকৰিটো দিব লগা হয়, এৰিব লগা হয়, মই সাজু আছোঁ। কিন্তু জাতিক তল পেলাবলৈ বা এজন সচেতন নাগৰিক আজি মোক কৰিছে মই ধন দাবী কৰা বুলি, কাইলৈ কাৰোবাৰ কেমেৰা নাথাকিবও পাৰে, অইন হৈ থাকিব, তেওঁ দুৰ্নীতিৰ বিৰুদ্ধে মাত মাতিবগৈ। চৰকাৰে কৈ আছে যে দুৰ্নীতিৰ বিৰুদ্ধে কিবা হ'লে আমাক ভিডিঅ' দিব লাগিব বা দিয়ক, অভিযোগ দিয়ক। তেওঁক যদি ধন দাবী কৰি ফচায়, বা সাংবাদিক এজনে যদি গ'ল, সাংবাদিক এজনে ভিডিঅ' কৰোঁতে আজি মোক হয়তো বহুতে জানে চিনি পায়, কাৰণে মই কিবা কাৰণত এই কথাখিনি যদি ওলাইছে, বিশ্বাস নাই কৰা, বিশ্বাস নকৰোঁ, মই জানো ঠিক, এয়া তেওঁলোকৰ পৰিচয় ব্যৱহাৰ ওলাইছে। মই তাত খালি মোক মাতি লৈ গৈছিল, মই আলোচনা কৰিব বিচাৰিছিলোঁ যে আপোনালোকে লৈছে যদিও লওক, সেইটো আপোনালোকে কৈ লওক, কাৰণ ময়ো অনলাইন কৰিব পাৰোঁ, কিন্তু টেষ্টিং কৰিব নোৱাৰোঁ। আৰু সেইটো অনলাইন চেণ্টাৰ নহয় না, সেই অনলাইন চেণ্টাৰটোৰ নামত পৌৰসভাই পইচা পাই আছে, মানে টেষ্টিং অনলাইনটোৰ নামত 50 টকাকৈ যদি ডেইলি 30 জন মানুহৰ পৰা লৈ আছে, তেনেহ'লে 1500 টকা কোনো গভমেণ্ট টেক্স পোৱা নাই, কোনো পৌৰসভাই টেক্স পোৱা নাইকে। আৰু মই সেইটোৱে কৈছোঁ, যদি গভমেণ্টৰ কামৰ বিপক্ষে মই কৰিছোঁ, বিপক্ষে নহয় ঠিক যে বেয়া হৈছে বুলি দেখুৱাইছোঁ, চৰকাৰৰ ফালৰ পৰা ৰমাকান্ত দেউৰী, পীযুষ হাজৰিকা বা লাহৰিকা সমষ্টি, আছিফ নাজায়া, মঙলদৈটো কৰিছোঁ, হেৰিয়াটো কৰিছোঁ, চৰাইদেউটো কৰিছোঁ, কোনো চৰকাৰী মানুহে যদি মোক ধমকি নাই দিয়া, তে মই ভাবিব পাৰোঁ চৰকাৰৰ ভাল হেৰি আছে, ভাল চিন্তা আছে, ভাল মতামত আছে। গতিকে মানুহে এইটো বুজি আছে যে মই দোকানখনক লাগ মাৰিছোঁ। 50 টকাৰ কাৰণে এজন পুলিচৰ যদি ৰিজাৰ্ভ ক্লোজ হয়, চাকৰি যায়, শিক্ষকৰ যদি চাকৰি যায়, হাতে লোতে ধৰি আছে দুৰ্নীতিক লৈ পেলাই, তেন্তে 50 টকা এটা বেলেগত নলয় তাত কিয় লোৱা হৈ আছে বুলি বিভাগৰ পৰা এতিয়াও তদন্ত নোহোৱা কথাটো মই চিন্তা কৰিছোঁ, মই অনুভৱ কৰিছোঁ। শেষত মই এটাই কৰোঁ, চুৰিয়া মোৰ জাতিটোক চুৰিয়া বুলি নহয়, মোৰ অসমীয়া জাতিটোক, মোৰ জনগোষ্ঠীটোক, তিৱা, বড়ো, লাগিলে সেয়া ধৰ্মবাদীত চাব গ'লে হিন্দু বা মুছলমান হওক, লুঙিখনকে হওক বা মুছলমানৰ টুপিটোক লৈ কোনোবাই অপমান কৰিব, তাতো মই ক'ম যে এয়া অপৰাধ, যে এয়া অপমান কৰাটোৰ উচিত বিচাৰ হোৱা উচিত, কাৰ গাত লাগিছে কাৰ লাগিছে নানাজো। আজি মই লাষ্টবাৰ কৈছোঁ, জাতিটোৰ উদ্ধাৰৰ কাৰণে মই চাকৰিটোৰ কথা ভবাই নাইকিয়া আজিলৈকে। দেশখনৰ বাবে, মোৰ মাতৃভূমিৰ কাৰণে মই চাকৰিটোৰ কথা নভবাকেই আজিলৈকে এইখিনি কৰি আছোঁ। হয় মই আগতেও কৈছোঁ, হয় মোক গুলিয়াব লাগিব, নহ'লে গাড়ীতে আহোঁতে মোক ধৰিব লাগিব, কিবা কৰিব লাগিব। সেইদিনা অন কেমেৰা আছিল, মই বাচিলোঁ, দেখিলে ৰাইজে মোৰ লগত কেনেকুৱা পৰিস্থিতি হ'ব পাৰে, পিছৰ সময়ত মোৰ ভৱিষ্যত কি আছে ভগৱানে জানিব। গতিকে মই অনুৰোধ কৰিম, গোটেই তদন্ত কৰক, মোৰ চাকৰিটো দিবলৈ মই ৰাজি আছোঁ। তেওঁলোকে ধন দাবী কৰাৰ, মদ খাই যোৱাৰ আৰু অপমান কৰা, জাতি জনগোষ্ঠীটোক অপমান কৰাৰ সেই হিচাপটো দিব পাৰিবনে নোৱাৰিব, তেওঁলোকে সাজু থাকক। ধন্যবাদ, জয় অসম।